হোজাই উত্তৰ বিদ্যানগৰত পুৱতি নিশা সংঘটিত হৈছে ভয়াৱহ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত বাগৰি পৰে এখন যাত্ৰী কঢ়িওৱা অটো। পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় এগৰাকী মহিলা। স্থানীয় ৰাইজৰ তৎপৰতাত আহত মহিলাগৰাকীক উদ্ধাৰ কৰি উন্নত চিকিৎসাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰে। দুৰ্ঘটনাগ্ৰস্ত অটোখনৰ নম্বৰ AS02DC2867। ইতিমধ্যে ঘটনাস্থলীত হোজাই ৰখি উপস্থিত হৈ দুৰ্ঘটনাগ্ৰস্ত অট উদ্ধাৰ কৰি হোজাই থানালৈ লৈ যায়। গাড়িটা আওয়ার পরে এখানে খুন্দা মারছে, মারিয়া গাড়িটা পাল্টে গেছে। পাল্টিয়া এরপরে আমার বাচ্চা, আমরা এর সব কে উঠাইছি গাড়িটাকে। উঠে দেখি একটা মেয়ে লোকের নাক মুখ একদম রক্ত একদম ফাটিয়ে গেছে। গাড়িতে কেজন মানুষ আছে? পাঁচজন আছিল। পাঁচজন আছে, কেজন কেজন আহত? গুরুতর আহত আমি